with these images, yeah. And it's the way that you look at me, makes me feel like I can't breathe. It ain't right, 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 it ain't right, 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 it ain't right. Hello everyone, welcome back to my channel. আজি আপোনালোকৰ ওচৰলৈ মই মোৰ পং যিজু কাপোৰ বনাইছিলো তাৰ সেকেন্ড পাৰ্টটো লৈ আহিছো। আৰু আপোনালোকে যদি মোৰ ফাৰ্ষ্ট পাৰ্টটো চোৱা নাই মই ডেসক্ৰিপচন বৰ্ডত লিংকটো দি দিম, আপোনালোকে চেক কৰিব পাৰে। আৰু ইয়া কালাৰখিনি লৈ লৈছো ব্লু কালাৰ, গ্ৰীন, লাইট গ্ৰীন কালাৰ, ব্লেক কালাৰ, অৰেঞ্জ কালাৰ আৰু য়েলো কালাৰ। আৰু ইয়া ব্ৰাছ লৈছো 6 নম্বৰ 2 নম্বৰ এইদৰে। আৰু ইয়া মই এতিয়া মোৰ পং যিখিনি পাখি সেই সাইডটোত মই হোৱাইট কালাৰ আৰু ব্লু কালাৰ আৰু গ্ৰীন কালাৰ এইকেইটা মিলাই মিলাই গৈ থাকিম। আপোনালোকে হোৱাইট কালাৰ নিদিলেও নাই, মই তেওঁ অলপ অলপকৈ দি দিছো। আৰু এইদৰে গোটেই সাইডখিনিত মানে পাখি গোটেই বিয়পাই লমে দেখিছে নহয়। আৰু ব্ৰাছডালে তলফালে এইদৰে টানি টানি ধুনীয়াকৈ মিহলাই লম। আৰু এটা কালাৰ বুলি নহয়, গোটেইকেইটা শেডিং কৰি গৈ থাকিলেই হ'ল, মানে মিলাই মিলাই। আৰু আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই, যদি ইউটিউবত চাই আছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আৰু যদি ফেসবুকত চাই আছে প্লিজ পেজটো ফলো কৰি দিব আৰু সুন্দৰ সুন্দৰ কমেন্ট কৰিব, শেয়াৰ কৰিব। আৰু আপোনালোকৰ কমেন্টবোৰে মোক বহুতেই অনুপ্ৰাণিত কৰে নতুনকৈ ভিডিঅ' বনাবলৈ। আৰু কিবা এটা কৰিলে সঁচাকৈ আপোনালোকে সাপোৰ্ট কৰিলেহে ভাল লাগে, যদি ভিউ নাহে তেতিয়াহ'লে বহুতেই বেয়া লাগি থাকে মনটো। আৰু আপোনালোকে সাপোৰ্ট কৰিলেহে মই নতুন নতুন ভিডিঅ' বনাবলৈ অনুপ্ৰাণিত হওঁ, প্লিজ সাপোৰ্ট কৰিব। আৰু গ্ৰীন আৰু ব্লু কালাৰটো কৰি হোৱাৰ পিছত এয়া মই য়েলো কালাৰটো ইউজ কৰিছোঁ। এয়া যিখিনি গোল গোলকৈ দিয়া হৈছে সেইখিনিত মই য়েলো কালাৰটো প্ৰথমতে এয়া দি লৈছোঁ। এতিয়া লৈছোঁ অৰেঞ্জ কালাৰটো আৰু অৰেঞ্জ কালাৰটো এইদৰে মাজত দি দিছোঁ। অলপমান য়েলো কালাৰটো উলিয়াই ৰাখিব। আৰু এতিয়া লৈছোঁ ব্লু কালাৰটো, ডাৰ্ক ব্লু কালাৰটো লৈছোঁ আৰু এইদৰে দি গৈছোঁ। আৰু ভিডিঅ'টো বহুত সময় লাগিছে কৰোঁতে, মোৰাটো মানে আঁকোতে যেতিয়া মই কালাৰ কৰিছিলোঁ। কিন্তু আপোনালোকে ইমানখিনি সময় চাব নোৱাৰিব কাৰণ 1 ঘণ্টা ওপৰ হৈছে। কিন্তু মই আপোনালোকক এডিটিং কৰি একেবাৰে কম সময়ৰ ভিতৰত শিকাব চেষ্টা কৰিছোঁ। আৰু এয়া ব্লেক কালাৰ লৈছোঁ। ব্লেক কালাৰ এইদৰে চাওকচোন ব্ৰাছডালৰ সহায়েৰে এইদৰে টানি টানি আনিব। এডাল ব্ৰাছডাল সৰু ব্ৰাছডাল লৈছোঁ, 2 নম্বৰ বা 3 নম্বৰ ব্ৰাছডাল ল'লেই হয়। আৰু এইখিনি কৰা হৈ গৈছে। এইখিনি কৰি হোৱাৰ পাছত মই এতিয়া গাটো বনাই ল'ম। আৰু এয়া দেখিছেনে, এতিয়া মই যিখিনি পাখি সেইখিনিত লাইট ব্লু কালাৰটো লৈছোঁ। এইদৰে লাইট ব্লু কালাৰটো কৰি ল'ম। আৰু লাহে লাহে কৰিব কামটো, আপোনালোকে মই স্পীডত কৰা দেখি আপোনালোকেও স্পীডত নকৰিব, একেবাৰে বেয়া হৈ যাব। আৰু এয়া অকণমান হোৱাইট কালাৰ ওপৰে ওপৰে শেডিং কৰি দিছোঁ। আৰু এতিয়া ব্লেক কালাৰটো এয়া দি দিছোঁ। আৰু এতিয়া ইয়াত ডাৰ্ক ব্লু কালাৰটো লৈছোঁ আৰু ব্লু কালাৰটো গোটেই বডিটোত মানে পাখিখিনিত লাইট ব্লু কালাৰটো ইউজ কৰিছোঁ আৰু এই মাজৰখিনিত ডাৰ্ক ব্লু কালাৰটো দিছোঁ। আৰু এতিয়া এইখিনি ভালদৰে কৰি ল'ম। আৰু যেনেকৈ আঁকি থোৱা আছে তাৰ মাজতে কৰিব, যদি আপোনাৰ ড্ৰয়িঙৰ বাহিৰত গুচি যায় একদম বেয়া লাগিব দেখি, সেইবাবে কৈছোঁ লাহে লাহে কৰিব। মই লাহে লাহে কৰিছোঁ। আকৌ এয়া হোৱাইট কালাৰ অলপ দি দিছোঁ। এতিয়া চকুটোত হোৱাইট কালাৰ আৰু অলপ সময় শুকাবলৈ দিব লাগিব চকুটো। তাৰপিছত এয়া ঠোঁটখনত মই ৰেড কালাৰ কৰি দিছোঁ। অকণমান ব্লেক কালাৰ মাজত দি দিলেই হয়। আৰু এতিয়া ওপৰত এইখিনি দেখিছেনে, ওপৰকণত এই ব্লেক কালাৰ কৰিছোঁ। আৰু এতিয়া ব্ৰাছৰ বেক চাইডটো দি এইদৰে ফুটুক ফুটুককৈ দি দিছোঁ। আপোনালোকে ব্ৰাছডালৰ আগ চাইডটো দি দিব পাৰে, মই কিন্তু বেক চাইডতে বেছি সুবিধা পালোঁ সেইবাবে দি দিছোঁ। আৰু এতিয়া মই ভৰিটোত ব্লেক আৰু অকণমান ব্ৰাউন দিছোঁ, বেছিকৈ দিয়া নাই ব্ৰাউনটো, ব্লেক কালাৰে বেছি ইউজ কৰিছোঁ। আৰু বহুতেই ধুনীয়া লাগে।
এইদৰে কৰিব পাৰিব সকলোৱে আৰু আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰ চাব পাৰে মই এনেকুৱা ধৰণৰ ভিডিঅ' বহুতেই দিয়া আছে চেনেলত আপোনালোকে চেক কৰিব পাৰে আৰু এই ভৰিকেইটা বনাই ললোঁ এতিয়া চকুটো সাইডে সাইডে অলপমান ব্লেক কালাৰ দি দিছোঁ আৰু মাজত অকণ ফুটুককে ব্লেক কালাৰ দি দিছোঁ আৰু হৈ গৈছে মৌৰাটো এতিয়া মই গছৰ ডালিটো এয়া ব্ৰাউন কালাৰ ইউজ কৰিছোঁ আৰু এনেকুৱা ধৰণৰ কামবোৰ কৰি মই বহুতেই ভাল পাওঁ আৰু সেইবাবে আপোনালোকক মই যিখিনি কৰিছোঁ সেইখিনি আপোনালোককো দেখুৱাব চেষ্টা কৰিছোঁ আৰু বহুতে জানেই কিন্তু যিসকলে নাজানে সেইসকলৰ বাবে সুবিধা হ'ব আৰু সেইসকলে শিকিব পাৰিব আপোনালোকে মোৰ ভিডিঅ'ৰ পৰা কিমানখিনি উপকৃত হৈছে মই নাজানো প্লিজ আপোনালোকে সাপোৰ্ট কৰিব কমেন্ট কৰিব তেতিয়া গম পোৱা যায় আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই শিকিছে নে কিবা নাই শিকা বা মোৰ ভিডিঅ'বোৰ আপোনালোকৰ কাৰণে উপকাৰী হৈছে নে নাই প্লিজ কমেন্ট কৰিব আৰু প্লিজ ফলো কৰি দিব ফেসবুক পেজটোত আৰু সাবস্ক্ৰাইবো কৰি দিব চেনেলটো ইউটিউবত যদি চাই আছে আৰু যিসকলে আগৰ পৰাই মোক সাপোৰ্ট কৰি আছে ইমান সুন্দৰ সুন্দৰ কমেন্ট দি থাকে সেই সকলক বহুত বহুত ধন্যবাদ ইমান সুন্দৰ সুন্দৰ কমেন্ট কৰাৰ বাবে আৰু কাপোৰযোৰ চাওক কমপ্লিট হৈ গ'ল আৰু এই মেখেলাখনৰ এটা সাইডে মই মৌৰা দিছোঁ এটা সাইডে কিন্তু নাই দিয়া গোটেইখিনি পাখিয়ে দিছোঁ আৰু চাদৰখনৰ মাজৰ অংশত দুটা মৌৰা আৰু মই যিকেইটা আচল হয় সেইকেইটাত মই দুটা মৌৰা ইফালে দিছোঁ আৰু ইটো আচলত দুটা মৌৰা দিছোঁ আৰু কমপ্লিট হৈ গ'ল ব্লাউজত মৌৰা পাখিটো ইউজ কৰা হৈছে ব্লাউজৰ পিছটোত আৰু কেনেকুৱা লাগিছে কাপোৰযোৰ জনাব আৰু যদি লাগে কাৰোবাক প্লিজ মোক কমেন্ট কৰিব মই এনেকুৱা ধৰণৰ কাপোৰ বনাই দিবলৈ চেষ্টা কৰিম একে ডিজাইনতে পাব আৰু কাপোৰযোৰ আপোনালোকক মই সকলোকে পিন্ধি দেখুৱাইছোৱে কেনেকুৱা লাগিছে জনাব আৰু সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু এযোৰ অৰ্ডাৰ কাপোৰ হয় সেইবাবে ব্লাউজটো মই বেলেগ কালাৰ ইউজ কৰিছোঁ এনে হোৱাইট কালাৰত মৌৰা পাখিটোৱে দিয়া আছে আৰু সকলোকে পাৰিলে শ্বেয়াৰ কৰি দিব তেতিয়াহলে আজিলৈ আহিছোঁ আকৌ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই লাভ ইউ অল